ফাইণ্ড দ্য কোশ্চেণ্ট এণ্ড ৰিমাইণ্ডাৰ। যোৱাকালি এইটো কুৱেশ্যন আহিছিলে এক্সামত, ৱেন মাইনাছ 76 ইজ ডিভাইডেড বাই 3। ইয়াতে যদি আমি মাইনাছ 76 ইয়াক এ বুলি ধৰোঁ আৰু 3টো আমি বি বুলি ধৰোঁ, তেনেহ'লে এনেকুৱা ধৰণৰ হ'ব, এ ইজ ইকুৱেল টু বি কিউ প্লাছ আৰ, ৱেৰ কিউ ইজ কোশ্চেণ্ট আৰু আৰটো হৈছে ৰিমাইণ্ডাৰ। কিউ হৈছে কোশ্চেণ্ট আৰু আৰটো হৈছে ৰিমাইণ্ডাৰ। তো এতিয়া মাইনাছ 76 ইজ ইকুৱেল টু বি ইজ 3, চ' কিউ উইল বি মাইনাছ 26 প্লাছ ৰিমাইণ্ডাৰ, ডেট মিনছ আৰ ইজ ইকুৱেল টু 2। যিহেতু ইয়াতে 3 ইনটু মাইনাছ 26 কৰিলে আমি পাম মাইনাছ 78 প্লাছ 2 কৰিলে আমি 76 পাম, চ' ৰিমাইণ্ডাৰটো হ'ব আৰ ইজ ইকুৱেল টু 2। অপশ্যনবিলাক আছিলে 0, 1, মাইনাছ 1 এণ্ড 2, তো এনচাৰটো হ'ব 2। তো আপোনাৰ এনচাৰটো কি দিছিলে কমেণ্ট কৰি জনাব। ধন্যবাদ।